Batadrava Eviction. Namaskar, apuni sai ase News 18 Assam North Eastত. Good morning 18. Moi Jayant Madhav Goswami. Aru aji dintor sobatukoi dangor khobor. Batadravat aji brihot uchhed obhijan. Pray 1000 bigha bhumi bedokhol mukto korar lokkhyo. Rajyor sorbobrihot uchhed obhijan cholise Batadravat. Gurujonar janmasthanot bedokhol hua khotro aru sarkari bhumit prohakonor uchhed. Hanti jan bazar opor arambho hoise uchhed obhijan. Batadravar haidubir sarkari krishi pam. Dhonia bheti lalunga. Rampur, Kodomoni, Bhumuraguri Gazing Reserve, Jamai Bosti Uchhed Obhijan Arambho Hoise, Ansolto Jari Kora Hoise, 144 Dhara, Uchhed Stholit Mutayan Kora Hoise, Sahastradhik Arukhi Aru CRPF Juan, Batadrava Thana Jolwar Pisot Toran Nito Hoise, Uchhed Obhijan. Ek Brihot Uchhed Obhijan, Pray 1000 Bigha Bhumi Bedokhol Mukto Kora Lokkhyore Puare Pura, Ei Brihot Uchhed Obhijanot Namise, Nogaon Jila Prohason Byapok Homor Hojjare, Juddhongdehi Totporotare Proh. প্রশাসন নামিছে উচ্ছেদ অভিযানত আমি পুনৰ জনাইছো 1000 বিঘা উচ্ছেদ অভিযান 1000 বিঘা ভূমি বেদখল মুক্ত কৰাৰ লক্ষ্যৰে এই অভিযানত নামিছে গুৰুজনাৰ জন্মস্থানত বেদখল হোৱা সত্ৰ আৰু চৰকাৰী ভূমিত প্ৰশাসনে আজিৰে পৰা আৰম্ভ কৰিছে এই উচ্ছেদ অভিযান নগাঁৱৰ পৰা আমাৰ সাংবাদিক নীলুৎপল বৰাখুতে পুনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছো নীলুৎপল এক সৰ্ববৃহৎ অভিযান এই অভিযানৰ এই মুহূৰ্তত আৰম্ভ হৈছে জানিব বিচাৰিম কোৰ পৰা কেনেদৰে আৰম্ভ হৈছে উচ্ছেদ অভিযান পৰিবেশ আপোনাৰ জৰিয়তে আমি চাব বিচাৰিম নিশ্চয় জয়ন্ত আমি দেখুৱাইছো পুৱাৰ পৰা বতৰৰ শান্তিজান বজাৰৰ পৰা যি উচ্ছেদ অভিযান আৰম্ভ হৈছে আমি দেখুৱাইছো বতৰৰ শান্তিজান বজাৰৰ এটা মসজিদৰ বৰ্তমান উচ্ছেদ অভিযান চলাইছে আৰু আমি বতৰৰ শান্তিজান বজাৰৰ বহু বৰ্তমান যি দোকান পুৱাই প্ৰশাসনৰ দোকান পুৱাই প্ৰশাসনৰ হাতুৰা পৰিছে যথেষ্ট সংখ্যক আৰক্ষী নিয়োজিত কৰা হৈছে মই দেখুৱাইছো কেমেৰা পাছত প্রভাসক মই দেখাবলে অনুরোধ জনাম যথেষ্ট সংখ্যক আরক্ষী নিয়োজিত করা হয়েছে বটদ্রোয়ার বহু ঠাইত আজি উচ্ছেদ চলিব বটদ্রোয়ার হাইডিবির উচ্ছেদ চলিব ইয়ার পিছতেই বটদ্রোয়ার লালুঙ্গার উচ্ছেদ চলিব বটদ্রোয়ার জামাই বস্তির উচ্ছেদ চলিব আর যি সমূহ সরকারি ভূমি বেদখল করে রাখিছিল সেই সকল সরকারি ভূমি বেদখল মুক্ত করার বাবে আজি প্রশাসনে সংকল্প লৈছে আর আমি কথা কব লাগিব যে বটদ্রোয়ার যি বেদখলের উচ্ছেদ করার বিরুদ্ধে বহু দল সংগঠনে বহু দিন ধরে প্রতিবাদ করে আহিছিল কিন্তু পূর্বর যে সরকার সময় এই ক্ষেত্রে কানখার দিয়া নাছিল কিন্তু বর্তমানের সরকার যথেষ্ট কঠোর স্থিতি গ্রহণ করেছে বেদখল উচ্ছেদের ক্ষেত্রে আর তারই পরিণতি দেখলে পাওয়া গেছে রাজ্যের সর্ববৃহৎ উচ্ছেদ অভিযান চলছে বটদ্রোয়াত আমি দেখুৱাই আছো পুৱাৰ পৰা এই শান্তিজান বজাৰ বা পোনপটীয়া পৰিৱেশ দেখুৱাই আছো শান্তিজান বজাৰত পুৱাই যি উচ্ছেদ অভিযান সেই উচ্ছেদ অভিযান আৰম্ভ হৈছে আৰু ইয়াৰ পিছতে উচ্ছেদ অভিযান চলিব হাইডুবিত হাইডুবিৰ পিছত লালুংগাঁও চলিব এইদৰে পৰ্যায়ক্ৰমে জামাই বস্তি বিভিন্ন স্থানত উচ্ছেদ অভিযান চলিব আৰু বৰ্তমানলৈকে কিন্তু শান্তিপূৰ্ণভাৱে উচ্ছেদ অভিযান চলিছে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি হোৱা নাই আৰু যে তথাপিও কিন্তু নগাঁও জিলা প্ৰশাসন সম্পূৰ্ণ সাজু যথেষ্ট সংখ্যক আৰক্ষী নিয়োজিত কৰা হৈছে বহু প্ৰশাসনিক বিভাগীয় অনা হৈছে আৰু 144 ৰাণ ইয়াত জাৰি কৰা হৈছে যাতে কোনো অসাধু চক্ৰই কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰিব নোৱাৰে তাৰ বাবে নগাঁও জিলা প্ৰশাসন সম্পূৰ্ণৰূপে সাজু আৰু পুৱা 6 বজাৰ পৰা আজি যি উচ্ছেদ অভিযান চলিছে সেই উচ্ছেদ অভিযান বৰ্তমানেও নগাঁৱৰ শান্তিজান বজাৰ চলিছে বটদ্রোয়াৰ ইয়াৰ পিছতে হাইডিবে কৃষি বিশ্ৰাম চলিব তাৰ পিছতে লালুংগাঁও জামাই বস্তি ধনিয়া ভেটি এই সকলো স্থানত বৰ্তমান প্ৰশাসনৰ হাতোৰা পৰিব আৰু এইসমূহ যি চৰকাৰী ভূমি যি বেদখল কৰি ৰখা হৈছিলে সেই সকলো চৰকাৰী ভূমি বেদখল মুক্ত কৰাৰ লক্ষ্যৰে আজি নগাঁও জিলা প্ৰশাসনে উচ্ছেদ অভিযান আৰম্ভ কৰিছে জয়ন্ত নিশ্চয় এক ব্যাপক সময় সজ্জা আপুনি পৰিৱেশ আমাক দেখুৱাইছে এনেদৰে বৃহৎ সংখ্যক আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী তাত মোতায়েন কৰা হৈছে কিমান সময়ৰ প্ৰয়োজন হ'ব আজি কিমান দিন ধৰি চলিব এই মুহূৰ্তত কেনেকুৱা ধৰণৰ তথ্য প্ৰশাসনে সদৰি কৰিছে নীলুৎপল আজি কিমান সময় ধৰি এই উচ্ছেদ অভিযান চলোৱা হ'ব ইতিমধ্যেই জাননী জাৰি কৰা হৈছিল জাননী জাৰি কৰাৰ পিছত পৰিয়ালসমূহ যিসমূহ বেদখলকৃত লোক আছিল তেওঁলোক আঁতৰি গৈছে নে সেই স্থানতে আছে নীলুৎপল নিশ্চয় জয়ন্ত আমি এই বিষয়ে কিন্তু আমি জানিবলৈ চেষ্টা কৰিম যিহেতু জিলা প্ৰশাসনৰ উচ্চপদস্থ বিষয়াসকল আছে আমি জানিবলৈ চেষ্টা কৰিম প্ৰশাসনৰ যি লক্ষ্য প্ৰথম প্ৰশাসনে তিনিদিনৰ ভিতৰত এই যি উচ্ছেদ অভিযান সম্পূৰ্ণ কৰাৰ লক্ষ্য আছিলে কিন্তু নগাঁও জিলা উপায়ুক্তগৰাকীয়ে পোৱা জনাইছিল যে আজি দিনটোৰ ভিতৰত আজি সন্ধ্যাৰ ভিতৰতে উচ্ছেদ অভিযান তেওঁলোকে শেষ কৰাৰ বাবে তেওঁলোকে চেষ্টা কৰিব কাৰণ যিহেতু ইতিমধ্যে যথেষ্ট সংখ্যক লোকে ইয়াৰ পৰা নিজে স্বেচ্ছাই ইয়াৰ পৰা তেওঁলোকৰ ঘৰ বাৰী এৰি আঁতৰি গৈছে গতিকে বৰ্তমান কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি হোৱাৰ আশংকা নাই সেয়েহে প্ৰশাসনে যি উচ্ছেদ অভিযান চলাইছে সেই উচ্ছেদ অভিযান আজিয়ে শেষ হোৱা তেওঁলোকে আশা কৰিছে কিন্তু তথাপিও যদিহে উচ্ছেদ অভিযান আজি নহয় শেষ নহয় তেনেহ'লে অহা কৰিলে বা তাৰ পিছদিনাও উচ্ছেদ অভিযান চলাব আৰু আমি দেখুৱাই আছোঁ বৰ্তমান যিহেতু বটদ্রোয়াৰ বিভিন্ন স্থানত আজি প্ৰায় এসপ্তাহ ধৰি আৰক্ষীয়ে এক যি আৰক্ষীৰ যোৱা নিয়োজিত কৰা হৈছিলে
আমি এটাও দেখুৱাইছো বতদ্ৰা যি সময় স্থানত বা উচ্চ অভিযান চলোৱা হৈছে সেই সময় স্থানত এক বৃহৎ সংখ্যক আৰক্ষী নিযুক্ত কৰা হৈছিলে কিন্তু আমি চেষ্টা কৰিম নগাঁও জিলা উপায়ুক্তগৰাকীৰ সৈতে কথা পাতিবলৈ আমাৰ লগত এগৰাকী প্ৰশাসনিক বিষয় আছে মই চেষ্টা কৰিম নগাঁও জিলা উপায়ুক্তৰ সৈতে কথা পাতিবলৈ নগাঁও জিলা উপায়ুক্তগৰাকীক আমি তেওঁৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু এটা কথা ক'ব লাগিব যে আজি আজি দিনৰ ভাগতো যি আজি দিনতে আজি শেষ কৰাৰ তেওঁলোকে পৰিকল্পনা কৰিছে কিন্তু তথাপি যিহেতু প্ৰায় 900 বিঘা এক বৃহৎ উচ্ছেদ অভিযান যিহেতু 900 বিঘা ভূমি আৰু বতদ্ৰোৱাৰ এয়া হৈছে প্ৰথম যি শান্তিজান বজাৰ 5 বিঘা ভূমিত বৰ্তমান উচ্ছেদ চলি আছে তাৰ পিছতেই প্ৰায় 150 বিঘা চলিব হাইডুবি কৃষি বীজ পাম আৰু তাৰ লগতে আৰু এটা কথা ক'ব লাগিব যে হাইডুবিৰ পিছত চলিব লালুংগাঁও জামাই বস্তি ধনিয়া ভেটি গতিকে এইসমূহ স্থানত যথেষ্টসমূহ স্থান এতিয়াও বাকী আছে গতিকে আজি প্ৰভাৱ উচ্চ অভিযান শেষ হ'বনে নাই সেই বিষয়ে আমি নিশ্চয়কৈ ক'ব নোৱাৰোঁ কিন্তু তথাপিও কিন্তু জিলা প্ৰশাসনে চেষ্টা কৰিব যাতে আজিৰ দিনটোৰ ভিতৰতে এই যি উচ্চ অভিযান শেষ কৰিবলৈ কাৰণ যিহেতু কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি হোৱাৰ আশংকা নাই সকলো শান্তিপূৰ্ণভাৱে হৈ আছে আৰু ইতিমধ্যে যিসমূহ স্থানত উচ্চ অভিযান চলাব সেইসমূহ আন ঠাইসমূহলৈ কিন্তু আৰক্ষী তাতো নিয়োজিত কৰা হৈছে আৰু আজিৰ পৰা প্ৰায় এসপ্তাহৰ আগৰে পৰা জিলা প্ৰশাসনে মাইকযোগে ঘোষণা কৰি আছিলে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নকৰাকৈ শান্তিপূৰ্ণভাৱে নিজৰ যি বেদখল তেওঁলোকে কৰি আছে সেইসমূহ বেদখলী কেতিয়াও ভূমি এৰি ইয়াৰ পৰা আঁতৰি যায় আৰু তাৰ প্ৰতি সঁহাৰি জনাই কিন্তু বহুকেইগৰাকী কিন্তু বহুলোকে কিন্তু নিজৰ ঘৰ বাৰী এৰি আঁতৰি গৈছিলে গতিকে আমি দেখুৱাইছো যে বৰ্তমান ইয়াত যি আৰক্ষীৰ লগতে মহিলা আৰক্ষীৰ জোৱানে নিয়োজিত কৰা হৈছে সকলো ধৰণৰ ব্যৱস্থা কৰি ৰাখিছে আমি জিলা উপায়ুক্তগৰাকীৰ সৈতে কথালৈ চেষ্টা কৰিম জিলা উপায়ুক্তগৰাকী আমি কিছু আঁতৰৰ সেই দলংখনত আছে আমি তেওঁলোকৰ কথাটো চেষ্টা কৰিম জিলা উপায়ুক্তগৰাকীৰ পৰা আমি সঠিকভাৱে জানিব পাৰিম যে আজি শেষ হ'বনে নাই কিন্তু জয়ন্ত এটা কথা ক'ম যে এক বৃহৎ ৰাজ্যৰ ভিতৰতে বৃহৎ উচ্ছেদ অভিযান বটদ্ৰা তাকো গুৰুজনাৰ জন্মভূমিত যি যাক লৈ বিভিন্ন সময়ত বিতৰ্ক হৈছিলে যে গুৰুজনাৰ জন্মস্থানত বেদখল কৰা হৈছে বিভিন্ন চৰকাৰী বেদখল কৰি চৰকাৰী ব্যৱস্থা লোৱা নাই সেই কিন্তু অভিযোগৰ প্ৰতি কিন্তু চৰকাৰে গুৰুত্ব দিছে আৰু বৰ্তমানৰ চৰকাৰে কিন্তু কঠোৰভাৱে যি উচ্চ অভিযান চলাইছে কিন্তু জয়ন্ত ইয়াত আন এটা প্ৰশ্ন আছে ইয়াৰ পূৰ্বে এই সময় স্থানত কিন্তু উচ্চ অভিযান চলোৱা হৈছিলে এটা সময়ত তাৰপিছত পুনৰ বেদখল হয় গতিকে বেদখলীকৃত ভূমি সংৰক্ষণৰ ব্যৱস্থা উচ্ছেদ কৰাৰ পিছত সংৰক্ষণৰ ব্যৱস্থা চৰকাৰে যদি ভালকৈ নকৰে তেনে অনাগত সময়ত পুনৰ বেদখল হোৱাৰ আশংকা আছে গতিকে সেইসমূহ দিশত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াও লক্ষণীয় হ'ব আমি নগাঁও জিলা আৰক্ষী অধীক্ষকগৰাকীক পাইছোঁ আমি তেওঁৰ সৈতে কথা পাতিম জিলা উপায়ুক্ত আছে তেওঁলোকৰ পৰা আমি চেষ্টা কৰিম আৰু আমি দেখুৱাইছোঁ সেই যিখন তেওঁলোকৰ সৈতে কথা পাতিলে সকলো কথা গম পোৱা যাব জয়ন্ত আৰু আমি দেখুৱাইছোঁ এইসমূহ স্থানত এতিয়াও উচ্চ অভিযান চলি আছে এইসমূহ স্থানত পুৱা 6 বজাৰ পৰা যেতিয়া উচ্চ অভিযান চলিছে ইয়াত প্ৰায় শেষ হোৱাৰ পৰ্যায়লৈ গৈছে তাৰপিছতে ইয়াৰ পৰা পুনৰ যাব উচ্চ অভিযান চলাব বিভিন্ন স্থানত যি হাইডুবি ইয়াৰ প্ৰায় প্ৰায় আধা কিলোমিটাৰ নিলগত আছে মাত্ৰ গতিকে হাইডুবিলৈ ইয়াৰ পৰা আৰক্ষীৰ প্ৰশাসনৰ লোকসকল যাব তাত তেওঁলোকে উচ্ছেদ চলাব গতিকে আমি এই সমগ্ৰ দৃষ্টাংশ দেখুৱাই আছোঁ যি মুখ্যমন্ত্ৰীগৰাকীয়ে আমি বাৰে বাৰে কৈছোঁ যে বেদখলৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীগৰাকীয়ে যি কঠোৰ স্থিতি গ্ৰহণ কৰিছে তাক পুনৰ দেখুৱাইছে তাক পুনৰ প্ৰমাণ কৰিছে বটদ্ৰোৱাৰ উচ্ছেদে আৰু যিকোনো পৰিস্থিতিত বেদখল সহ্য কৰা নহ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে উচ্ছেদ চলা হ'ব বুলি কৈছিলে আৰু সেই উচ্ছেদ যি মুখ্যমন্ত্ৰীগৰাকীৰ যি মন্তব্য তাক প্ৰমাণ কৰি মই দেখুৱাইছোঁ পুনৰ বটদ্ৰোৱাৰ যি উচ্ছেদ অভিযান চলিছে নগাঁও আৰক্ষী অধীক্ষক লীনাতলৈ ডাঙৰী আছে মই বাইদেউ আপোনাৰ মাজলৈ চেষ্টা কৰিম আজিৰ দিনটোত শেষ হ'ব নহৈছিল উচ্ছেদ অভিযান 1000 বিঘা মাটিৰ ওপৰত চলি আছে এইখিনি ভিজিয়াৰ লেণ্ড চৰকাৰী মাটি আজি আমি শান্তিজান বজাৰৰ পৰা আৰম্ভ কৰিছোঁ শান্তিজান বজাৰত শেষ হোৱাৰ লগে লগে আমি হাইডুবিলৈ যাম ইয়াত চিভিল এডমিনিষ্ট্ৰেশ্যনে বহুত দিন আগৰ পৰা জাননী দি আছিলে যিহেতু ভিজিয়াৰ লেণ্ড চৰকাৰী লেণ্ড ইয়াত যোন মানুহ বহি আছে তেওঁলোকে উঠি যাব লাগিব আৰু 13 তাৰিখৰ পৰা আমাৰ ইয়াতে ফ'ৰ্চ মোতায়ন কৰা হৈছিলে প্ৰায় 600তকৈ বেছি আমাৰ ফ'ৰ্চ ইয়াতে আছে আৰু 3গৰাকী কমাণ্ডেণ্ট আছে আসাম পুলিচ বেটালিয়নৰ আমাৰ এইখিনি কামৰ কাৰণে আৰু সেই তেতিয়াৰ পৰাই আমাৰ ইয়াতে ফ্লেগ মাৰ্চো চলি আছে এইখিনি সময়ত আমি স্থানীয় লোকসকলৰ লগত কথা পাতিছোঁ তেওঁলোকক জনাইছোঁ যে এইখিনি উচ্ছেদ অভিযান চলোৱা যাব তেওঁলোকক প্ৰিপেৰেশ্যনৰ টাইম দিয়া গৈছে আৰু টোটেল 302 ষ্ট্ৰাকচাৰ্ছ আছিলে এই 1000 বিঘা মাটিত আৰু তাৰে এতিয়া কালি আজি ৰাতিপুৱালৈকে গোটেইখিনি মানুহ
অলমোস্ট 90% উঠি গৈছে, অকল 72 ষ্ট্ৰাকচাৰ্ছ বাচি আছে। সো আমি স্থানীয় লোকৰ পৰা বহুত কোঅপাৰেশ্যন পাইছোঁ, তেওঁলোকে বুজি পাইছে যিহেতু চৰকাৰী মাটি হয় তেওঁলোকে উঠি যাব আৰু নিজেই তেওঁলোকৰ ঘৰ দুৱাৰ দোকান পোহৰ যি আছে তেওঁলোকে খুলি লৈ গৈছে আৰু 72 যোনটো বাকী আছে সেইখিনি আমি এতিয়াও আশা কৰিছোঁ যে মানুহখিনি য'ত য'ত বাকী আছে এতিয়াও তেওঁলোকে লৈ যাব। বাইদেউ, যিহেতু ৰাজ্যৰ ভিতৰতে বৃহৎ এক উচ্ছেদ অভিযান, বহু বিঘা, প্ৰায় 1000 বিঘা ভূমি উচ্ছেদ কৰিব, গতিকে আজিৰ দিনটোত সম্পূৰ্ণ হ'বনে নে নাই? আজিৰ দিনটোতো সম্পূৰ্ণ নহয়। আজি আমি দুটা জেগা এইম লৈছোঁ, এইটো দুটা জেগা শেষ হোৱাৰ পিছত আমি বাকী দুটা লৈ আমি আজি হাইডুবি আৰু ইয়াত চলাম। নীলোৎপল, আমি কিছু সময় আপোনাক ৰখাব লাগিব। নীলোৎপল, আপুনি আৰক্ষী অধীক্ষকগৰাকীৰ কাষতে থাকিব যদি সম্ভৱ হয়। এটা বিৰতিৰ সময় হৈছে, বিৰতিৰ পিছত আৰু অধিক তথ্য আপুনি জানিবলৈ চেষ্টা কৰিব আৰু এই দৃশ্য আমি এক্সক্লুচিভলি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰ। নগাঁৱৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰাই মুহূৰ্তত বিশেষ সম্প্ৰচাৰ আগবঢ়াইছে, য'ত বৃহৎ তৎপৰতাৰে বৃহৎ সমৰ